আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ ল'ৰা-ছোৱালীসকলৰ 10 বছৰলৈকে সিহঁতৰ জ্ঞান উপাৰ্জন কৰাৰ শক্তিটো বহুত বেছি থাকে। গতিকে সেইটো সময়ত সিহঁতৰ ইণ্টাৰেষ্ট যিকোনো এটা নতুন বস্তু শিকা ওপৰত সিহঁতৰ গুৰুত্ব বহুত বেছি থাকে। আপোনালোকে দেখিছে সৰু ল'ৰা-ছোৱালীবোৰ কিবা নতুন কথা ক'লে সিহঁতি বহুত মনোযোগ দি শুনে। কিন্তু এটা বয়স পাৰ হৈ যোৱাৰ পাছত আপুনি যিমানো জ্ঞানৰ কথা কওক সিহঁতৰ ইণ্টাৰেষ্টটো নাইকিয়া হৈ যায়। গতিকে দিছ ইজ দ্য বেষ্ট টাইম, মই সেইকাৰণে বাৰে বাৰে কওঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বেষ্ট টাইম হৈছে 10 বছৰলৈকে। 10 বছৰলৈকে যদি আমি ভাল শিক্ষা সিহঁতক দিব পাৰোঁ তেতিয়া সিহঁতি ভাল পথত যাব। আৰু যদি আমি চৰিত্ৰ নিৰ্মাণৰ ওপৰত যদি আমি কাম কৰিব পাৰোঁ, পাৰ্চনেলিটি বিল্ডিং ওপৰত আমি যদি কাম কৰিব পাৰোঁ সেই বয়সত, তেতিয়াহে কিবা এটা কাম হ'ব। নহ'লে পাছত ডাঙৰ হৈ যোৱাৰ পাছত আমি যিমানো জ্ঞানৰ কথা কওক, যিমানো শিক্ষা দিব চেষ্টা কৰক, মাৰা পিটা যি কৰক, আপুনি যি ধৰণেৰে আপুনি আপোনাক আপুনি শিকাব চেষ্টা কৰক, সিহঁতি নিশিকে কেতিয়াও। গতিকে বেষ্ট টাইম হ'ল 10 বছৰলৈকে, তাৰ আগতে আমি কিবা এটা কৰিব লাগিব। থেংক ইউ।